আৰু আমি জেনেগো আমা মৰম চেনেহেতো আকুৱা লৈ আহিছি কিন্তু আমি অঞ্চলৰ কাৰণে আমি যিমান পিছৰে আছে আজি যি এজন বিদ্যাৰ্থী মানুহ আমি কৈছিলো যে মৌলানা বদৰুদ্দিন আজমৰ কথা কৈছিলো যে বদৰুদ্দিন আজমৰ কাৰেংঘৰ চৌধুৰী আৰু বাদ লৈ যাব ইণ্ডিয়া নো চিটিজেন অফ ইণ্ডিয়া and the minority people and the minority vote back niche dinote kon paise hoti gai in 19 2020 year election and the election yeah ami uniyam hum nichcha apnalor ji homossa ami itimote dabi uttapan korisu ami dilli high command kisu man koise sugrali bijine dahi edilo biyodhi koise aji sugrali bijine dahi ji kintu aji amar বহিরাগত বনাইছিল যি আমাৰ ডিটেনশন কেম্পত ৰাখি দিয়েছিল সেই কাৰণে আমি হাইকমাণ্ডত দাবী উত্থাপন কৰিছো যে আমাৰ এই ডিটেনশন কেম্পৰ পৰা অতি সোনকালে তাৰ এটা ব্যৱস্থা ল'ব লাগে যে আমাৰ অতি সোনকালে ওলাই দিব লাগে। আমি ৰাজনৈতিক বিষয়ে